খবৰটো যিহেতু কালি পুৱাৰ ভাগত জোনালী নাথৰ মৃতদেহ উদ্ধাৰ কৰা হৈছিল আৰু মৃতদেহ উদ্ধাৰ কৰাৰ পাছতেই জোনালী নাথক ধৰ্ষণ কৰি হত্যা কৰা হৈছে বুলি সকলোৱে সন্দেহ কৰিছিল। কিন্তু তাৰ পাছত মৰণোত্তৰ পৰীক্ষা ধৰা পৰিছিল যে জোনালী নাথৰ সৈতে কোনো যৌন নিৰ্যাতন বা ধৰ্ষণ কাণ্ড হোৱা নাছিল, তেওঁক হত্যা কৰা হৈছে অবৈধ প্ৰেমৰ বাবে হত্যা কৰা হ'ল বিজেপিৰ নেত্ৰী জোনালী নাথক। গাড়ী চালক হাছানৰ সৈতে প্ৰেমৰ সম্পৰ্ক আছিল জোনালী নাথৰ। দুবছৰৰ পৰা হাছানুৰ ইছলামৰ সৈতে অবৈধ প্ৰেমৰ সম্পৰ্ক আছিল জোনালীৰ। অন্য যুৱতীৰ সৈতে বিবাহ ঠিক হৈছিল প্ৰেমিক হাছানুৰ ইছলামৰ। হাছানুৰ বিবাহৰ বিৰোধিতা কৰি কাজিয়াত লিপ্ত হৈছিল জোনালী আৰু আন যুৱতীৰ সৈতে হাছানুৰ বিবাহৰ বিৰোধিতা কৰা নৃশংস হত্যাকাণ্ড। গাড়ীৰ ভিতৰতে জোনালী নাথক উপৰ্যুপৰি আক্ৰমণ হাছানুৰ ইছলামৰ। হাছানুৰৰ ধাৰাবাহিক আক্ৰমণত গাড়ীৰ ভিতৰতে মৃত্যু হয় জোনালী নাথৰ। জোনালীৰ মৃতদেহ খালপাৰৰ ৰাজপথৰ কাষত পেলাই থৈ যায় হাছানুৰ ইছলামে আৰু ইতিমধ্যে আৰক্ষীৰ জৰাত সকলো স্বীকাৰ কৰিছে হাছানুৰে। আৰু যিহেতু ইতিমধ্যে স্বীকাৰ কৰিছে হাছানুৰ ইছলামে যে গোটেই সমগ্ৰ ঘটনা তেওঁৱে সংঘটিত কৰিছে বা আন কোনো জড়িত নাই, ৰাজনৈতিক চক্ৰ জড়িত নাই, এই ঘটনা সমগ্ৰ সম্পূৰ্ণ দোষী হাছানুৰ ইছলাম। ইতিমধ্যে তেওঁ স্বীকাৰ কৰিছে যে কাজিয়া কৰাৰ বাবে তেওঁক উপৰ্যুপৰি প্ৰহাৰ কৰি হত্যা কৰিছে হাছানুৰ ইছলামে।